ঘৰৰ লৰা ঘৰলৈ উভতি আহিছে। APCCৰ সাধাৰণ সম্পাদক অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই যোগদান কৰিব অসম গণ পৰিষদত। 2013 চনৰ মে মাহৰ পৰা অগপ দলটোত সেৱা আগবঢ়াই আহিছিল এগৰাকী অসম গণ পৰিষদৰ নেতা, সেই সময়ৰ অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই। 2004 চনৰ পৰা ৰাজনীতিৰ প্ৰেক্ষাপটত খোপনি পোতা এগৰাকী অপূৰ্ব কুমাৰ ভট্টাচাৰ্যৰ কিহত উঠিল খং? বেয়া পালে ক'ত কংগ্ৰেছক? দেখুৱাম এটা আপোনাক ছ'চিয়েল মিডিয়াৰ পোষ্ট। অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙক টেগ কৰি তেখেতে লিখিছে, ছাৰ, আফটাৰ ৱাটচিং দ্য লিষ্ট আই হেভ ডিচাইডেড টু ষ্টপ মাই অল এক্টিভিটিজ এজ আই এম নট কোৱালিফাইড ফৰ এ মেম্বাৰ, ৰেডি টু পেক মাই লাগেজ, ৰিগাৰ্ডছ। আৰু তাৰ পাছত তেখেতে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ এইখন লিষ্ট তেওঁ প্ৰকাশ কৰিছে ছ'চিয়েল মিডিয়াৰ মাধ্যমত। তেওঁ ইয়াত অসম প্ৰদেশ কংগ্ৰেছৰ যিখন নিৰ্বাচনী লিষ্ট, নিৰ্বাচনী তালিকা, যিসকল মেম্বাৰ্ছ তাত থাকিব এই লিষ্টখন তাত লিখি দিছিল, যিখন লিষ্টত তেখেতৰ নাম দেখা পোৱা যোৱা নাছিল। ইয়াৰ বিপৰীতে হিৰণ্য বৰাকে আদি কৰি ভূপেন কুমাৰ বৰা, দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইন, এই আটাইকেইগৰাকীৰ নাম তাত সন্নিৱিষ্ট হৈছিল। 2004 চনত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদত তেখেতে প্ৰথমে যোগদান কৰিছিল আৰু 2004 চনৰ মাৰ্চ মাহত অসম গণ পৰিষদত তেখেতে যোগ দিছিল। আৰু তাৰ পাছত সুদীৰ্ঘ, প্ৰায় দীঘলীয়া এটা পৰিক্ৰমা অসম গণ পৰিষদত থকাৰ পাছত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ আহ্বানত 2013 চনত তেখেতে AGP এৰি বিভিন্ন কথাত মনোমালিন্য হৈ তেওঁ 2024 চনলৈকে অসমৰ APCCৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিক সেৱা আগবঢ়াই আহিছে। এগৰাকী সাধাৰণ সদস্যৰ পৰা আৰম্ভ কৰি তেওঁ আজি সাধাৰণ সম্পাদক পদলৈকে বিভিন্ন ঠাই ভূমি কাম কৰি আহিছে। কিন্তু ইমানখিনি কৰাৰ পাছতো প্ৰায় 10 বছৰীয়া এটা সুদীৰ্ঘ কাল কংগ্ৰেছত থাকি তেখেতে শেহতীয়াকৈ যিখন নিৰ্বাচন হ'ব 2024 লোকসভা নিৰ্বাচনত নিৰ্বাচন কমিটিত অন্তৰ্ভুক্ত নোহোৱাটোৱে তেখেতক যথেষ্ট দুখ দিছে আৰু সেই কথা তেখেতে লিখি এতিয়াৰ পৰা সকলো ধৰণৰ কাম কাজৰ পৰা বিদায় লৈছে বুলি তেখেতে মন্তব্য কৰি অসম প্ৰদেশ কংগ্ৰেছ তেখেতে ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। অপূৰ্ব কুমাৰ ভট্টাচাৰ্য বৰ্তমান কংগ্ৰেছৰ সাধাৰণ সম্পাদক আছিল APCCৰ, লগতে আছিল তেখেতে জ্যেষ্ঠ মুখপাত্ৰ। সমান্তৰালকৈ তেখেত কাৰ্বি আংলং আৰু ডিমা হাছাও স্বায়ত্তশাসিত এই অঞ্চল দুটাৰ গুৰু দায়িত্ব বহন কৰিছিল, ইনচাৰ্জ হিচাপে আছিল আৰু শেহতীয়াকৈ ডিমা হাছাওত অনুষ্ঠিত হৈ যোৱা নিৰ্বাচনত তেখেতে সন্মুখৰ পৰা দলটোক নেতৃত্ব দিছিল। আৰু ইয়াৰ পাছত ঘৰৰ লৰা ঘৰলৈ উভতি অহা প্ৰসংগত অগপৰ সভাপতি অতুল বৰাই মন্তব্য কৰি কৈছে যে ঘৰৰ ভিতৰত কেতিয়াবা হাই কাজিয়া থাকেই, কিন্তু ঘৰৰ লৰা আজি ঘৰলৈ উভতি অহাত আমি নথৈ আনন্দিত হৈছোঁ। অপূৰ্ব কুমাৰ ভট্টাচাৰ্য আমাৰেই লৰা, আমাৰেই পৰিয়ালৰ এজন, তেওঁ আকৌ ঘৰখনলৈ উভতি অহাত আমি তেওঁক আঁকোৱালি লৈ আনন্দিত হৈছোঁ, আকৌ এবাৰ আমাৰ মাজত পাই যথেষ্ট সুখী অনুভৱ কৰিছোঁ। এটা বিশেষ পৰিস্থিতিত আমাৰ দলৰ পৰা অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া আঁতৰি গৈছিল, হয় শেহতীয়াকৈ আমাৰ লগত যোগাযোগ কৰিছে আৰু কংগ্ৰেছৰ বহুতেই যোগাযোগ কৰিছে। আমাৰ মাজৰ পৰা যিসকল আঁতৰি গৈছে, কোনোবাই যদি উভতিব খোজে, ডেফিনেটলি আমি আঁতৰি লওঁ। অসম গণ পৰিষদ দলটো শোণিতপুৰ জিলাত যথেষ্ট আগবাঢ়ি যাব, টনকিয়াল হ'ব অপূৰ্ব কুমাৰ ভট্টাচাৰ্যৰ এই অংশগ্ৰহণে বুলি যথেষ্ট আশাবাদী AGP, সমান্তৰালকৈ মিত্ৰজোঁট BJPও। মাঘৰ 1 তাৰিখে 15 জানুৱাৰীৰ 11 বজাৰ পাছত তেখেতে আনুষ্ঠানিকভাৱে অংশগ্ৰহণ কৰিব, আনুষ্ঠানিকভাৱে যোগদান কৰিব অসম গণ পৰিষদত, সেই কথা আমাক জানিবলৈ দিছে। আৰু এই খবৰে পুনৰবাৰ এক মুখ্যম আঘাত হানিছে কংগ্ৰেছৰ ভিতৰচৰাত। আৰু এই প্ৰসংগত কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মন্তব্য কৰিছে, তেওঁ এগৰাকী ভাল বক্তা আছিল, তেওঁ বিভিন্ন ঠাইত ভাল কাম কৰিছিল, আমি তেওঁক ভাবিছিলোঁ বিভিন্ন ক্ষেত্ৰত তেওঁ যাতে বক্তব্য দি সকলো ফালৰ পৰা আগবঢ়াই লৈ যাব পাৰে আমাৰ দলটোক বুলি তেওঁ পুনৰবাৰ মন্তব্য কৰিছিল, কিন্তু এই সিদ্ধান্তই তেওঁলোকক যথেষ্ট আঘাত হানিছে বা কষ্ট দিছে বুলিও মন্তব্য কৰিছে ভূপেন বৰাই। অকণমান আৱেগিক হৈছে, তেখেতক আমি সৰুকৈ এটা জেগাত কনফাইন কৰিব বিচৰা নাই। নিৰ্বাচনী প্ৰচাৰৰ এজন ভাল প্ৰচাৰক হিচাপে গোটেই ৰাজ্যখনৰ ইমূৰৰ পৰা সিমূৰলৈ তেখেতক দায়িত্ব দিম, গতিকে প্ৰচাৰ সমিতিখনত তেখেত থাকিব।